নমস্কাৰ বন্ধুসকল, আজি গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰিজাল্ট দিছে। তো আমি বেকৰ ৰিজাল্টটো কেনেকৈ চাম সেইটো আপোনালোকক মই দেখাই দি আছোঁ। বেকৰ ৰিজাল্টটো কেনেকৈ চায় আপোনালোকে মোবাইলত বা লেপটপত যিকোনো এটা ব্ৰাউজাৰত, মই গৈছোঁ ক্ৰম ব্ৰাউজাৰত। ক্ৰম ব্ৰাউজাৰত যাই মই চাৰ্চ বাৰত লিখিছোঁ গুৱাহাটী। ইয়াতে আহি গৈছে, মই আগতে চাৰ্চ কৰিছিলোঁ কাৰণে আহি গৈছে গুৱাহাটী ইউনিভাৰ্চিটি ৰিজাল্ট। তো চিম্পলি আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটি ৰিজাল্ট লিখি চাৰ্চ কৰিব। কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেধৰণে এটা পেজ খাব, খোল খাব। তো গুৱাহাটী ইউনিভাৰ্চিটি ৰিজাল্ট যোনটো প্ৰথমত অফিচিয়েল ছাইটটো আছে, যোনটো ছাইটটো আছে সেইটো আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ বেচটো চাব, আপোনালোকৰ বেচটো কোনটো হয়। তো আমাৰ বেচটো আছিল বেক 2018 আৰু 2016ৰ বেচ আছিল। তো মই আৰ্টছৰ, তো ছেকেণ্ড ছেমৰ আৰ্টছ কৰিলোঁ। ইয়াতে আমি ৰোল ক'ডটো দিম A16248 আৰু ৰোল নম্বৰটো বহাই দিম। ৰোল নম্বৰটো হ'ল 1021। তো ইয়াতে চিম্পলি চেক ৰিজাল্ট আছে, তাতে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এইটো ৰিজাল্টটো আহি গ'ল। তো এওঁৰ নাম হৈছে ব্ৰজেন হৰিজন। তেওঁৰ বেক আছিল এছামিছত আৰু জেনেৰেল ইংলিছত। তো তেওঁ এয়া মাৰ্কছকেইটা এনেধৰণে পাইছে। তেওঁৰ মাৰ্কছ এয়া পাৰ্চেণ্টেজ হিচাপত যদি দেখা যায় তেনেহ'লে 69.33 পাইছে এছামিছত, আৰু ইংলিছত পাইছে 32। তো এনেধৰণে আপোনালোকে ৰিজাল্টটো চাব পাৰিব। তো আশা কৰিছোঁ মোৰ ভিডিঅ'টো ভাল লাগিছে। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে মোৰ ভিডিঅ'টোক লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো বন্ধুসকল, ধন্যবাদ।